হেল্ল' এভৰিওৱান, প্ৰবি ভ্লগলৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছোঁ, সেইটো হৈছে উচ। এইটো মই কেনেকৈ বনাওঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম। মই ভাবোঁ সকলোৱে এইটো বস্তু বনাই খায়েই আৰু সকলোৰে বনোৱাৰ ষ্টাইল বা চিষ্টেমটো অলপ বেলেগ বেলেগ হয়। ময়ো এইটো বহুত বনাওঁ আৰু মোৰ দৰে খাই বহুতেই ভাল পায়, সেয়েহে মই আজি ভাবিলোঁ আপোনালোককো অলপ মই কেনেকৈ বনাওঁ ৰেচিপিটো দেখাওঁ। কাৰণ যিহেতুকে এইটো সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুতেই ভাল আৰু ইয়াত বহুত ভিটামিন থাকে, সেয়েহে এইটো সৰু ল'ৰা ছোৱালীয়ে খাব লাগে আৰু মোৰ ল'ৰাই খায়, সেয়েহে মই বনাই থাকোঁ। ভাবিলোঁ আজি মই কেনেকৈ বনাওঁ আপোনালোকক মই অলপমান দেখাই দিওঁ আৰু আপোনালোকেও বনাই খাই চাব, আৰু আপোনালোকৰ ঘৰতো যদি সৰু সৰু ল'ৰা ছোৱালী আছে সিহঁতকো বনাই দিব। কাৰণ যিহেতুকে এইটো বস্তু বনাওঁতে বেছি সময়ৰ দৰকাৰ নহয়, অতি সোনকালে হৈ যায় আৰু ইয়াতে যিখিনি চব্জি দিব লাগে সেইখিনি প্ৰায় মানুহৰ ঘৰতে আনি থকাই থাকে, যে এইটো বনাবৰ কাৰণে এক্সট্ৰাকৈ চব্জি যোগাৰ কৰিবলগীয়া নহয়, কাৰণ ঘৰত চব্জি আনি থোৱাই থাকে, তাৰে যিকোনো চব্জি অকণমান দি পেলাই বনালেই হ'ল। গতিকে ময়ো অকণমান বনাই মোৰ ল'ৰাক দিওঁ আৰু আপোনালোককো দেখাওঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে মোৰ আহি থকা সকলোবোৰ ভিডিঅ' আপোনালোকে পোনপ্ৰথমে পায়। এইটো হৈছে উচ ফ্লেভাৰ মিক্স আৰু ইয়াৰ ভিতৰত 4 পেকেট মছলা থাকে। 1 পেকেট হৈছে টেংগি টমেটো ফ্লেভাৰ মিক্স মছলা আৰু আনকেইবিধ হৈছে হোম ষ্টাইল মছলা। আৰু এইটো এনেকৈ বনাই খায় মছলাৰ সৈতে, ইয়াত কোনো ধৰণৰ বেলেগ মছলাৰ প্ৰয়োজন নাই। এইকেইটা পেকেট ওলাইছে আৰু ইয়াৰ ভিতৰত 4 পেকেট আছে। এতিয়া মই ইয়াৰে টেংগো মছলা পেকেটৰে বনাম। এইটো হোম ষ্টাইল মছলা পেকেটৰ, ইয়াৰ 3 পেকেট আছে এইটো, আৰু এইটো টেংগোৰ হয়, মই এইটোৰে বনাম। মই এতিয়া সৰু সৰুকৈ এয়া পিঁয়াজ কাটি লৈছোঁ আৰু অলপ ফ্ৰেঞ্চবিন কাটি লৈছোঁ আৰু এইখিনি অলপ লৈছোঁ উচ আৰু অলপ 1 গিলাচ ঠাণ্ডা পানী। ইয়াৰ লগত আপোনালোকে কেপচিকাম দিব পাৰে বা মটৰো দিব পাৰে। আৰু এতিয়া মই এনেকৈ উচখিনি শুকান কেৰাহী এটাত অলপ প্ৰথমতে ভাজি ল'ম শুকানকৈ, আৰু অলপ ভজা হোৱাৰ পাছত মই এইখিনি কাঢ়ি লৈ পেলাই পিছত মই চব্জিখিনি ভাজিম। মই এতিয়া কেৰাহী তাত অলপ অলপ তেল দিছোঁ, একেবাৰে বেছি তেল দিব নালাগে, আৰু তেলখিনিতে মই অলপ পিঁয়াজখিনি ভাজি ল'ম। একেবাৰে বেছিকৈও ভাজিব নালাগে আৰু ইয়াতে মই পিঁয়াজখিনি অলপ ভজা হোৱাৰ পিছত ইয়াত মই বীনখিনি দি দিম। কিন্তু আপোনালোকে বীনৰ লগতে কেপচিকাম, মটৰ, আপোনালোকে যি ভাল পায় চব্জি সকলোখিনিয়ে দিব পাৰে। এইখিনি দি পেলাই মই এতিয়া আকৌ অলপ ভাজি ল'ম। ইয়াতে মই অকণমান ৰংটোৰ কাৰণে অকণমান হালধি দি দিছোঁ
আর আপনাদের যদি জলকিয়া খায় ইয়াতে দুটামান জলকিয়াও দি দিব পারে। এইখানে মই এনেকৈ অলপ ভাজি ললো আর যেহেতুকে মিহি মিহিকে কুটিছো গতি বেশি সময় নালাগে। আর ইয়াতে মই এতিয়া অলপ বিলাহী সস দি দিম, যেহেতু মই আজি বিলাহী নাই সেয়েহে মই বিলাহীর ঠাইত অলপ বিলাহী সসকে দি দিলো। ইয়াতে মই এতিয়া উচখিনি দি দিম, দি পেলাই ভালকৈ ইয়াক মিলাই লম। এইখিনি অলপ সময় ভজা হোৱাৰ পাছত যদি নিমখটো অকণমান কোনোবাই বেছিকৈ খায় তেতিয়াহ'লে অলপ নিমখ দিব পাৰে, কাৰণ মছলাৰ পেকেটটোত সকলোখিনিয়ে থাকে, নিমখো থাকে, গতিকে ইমানো নালাগে। যদি কোনোবাই অকণমান বেছিকৈ খাব বিচাৰে তেতিয়াহ'লে অলপ দিব পাৰে। আৰু এইখিনি মই এনেকৈ ভাজি ললোঁ, ভাজি লোৱাৰ পিছতে মই ইয়াত পানী দি দিম। আৰু যিহেতুকে এইটো বিশেষ শক্তিকাৰী কিয়নো ইয়াত সকলো ধৰণৰ চব্জি থাকে আৰু সকলো চব্জি ভালেই, ফ্ৰেছ বিনটোতো ভালেই দেহাৰ কাৰণে, আৰু সেয়েহে এইটো বহুত শক্তিকাৰী হয়। আৰু এনেকৈ এইখিনি উতল হোৱাৰ পিছত অলপ উতল আহিবলৈ দিছোঁ আৰু ইয়াত মই এতিয়া উতল অহাৰ পিছত ইয়াত মছলাখিনি ঢালি দিম। আৰু টেংগো মছলাটো অকণমান টেঙা টেঙাৰ নিচিনাই হয়, এনেকৈখিনি মই মিক্স কৰি দিলোঁ। দি পেলাই অকণমান মই ঢাকনা মাৰি দিম, যাতে অকণমান সিজিলেই হ'ল, বেছি সময় নালাগে, 2-3 মিনিটৰ কাৰণে সিজিবলৈ দিলেই হ'ল। দেখিবলৈ বহুত ধুনীয়া লাগিছে, একদম পুৰা খাওঁ খাওঁ লাগি গৈছে। অকণমান সময় এনেকৈ ঢাকনা দি চালোঁ আৰু এয়া প্ৰায় হৈয়ে গৈছে, দেখিবলৈ চাওকচোন কিমান ধুনীয়া লাগিছে। আৰু আপোনালোকে যদি ডাঠকৈ খাব বিচাৰে তেতিয়াহ'লে পানীটো খহাই দিব, আৰু যদি অলপ পাতলকৈ খাব বিচাৰে তেতিয়াহ'লে পানীটো থাকিবলৈ দিব। আৰু এয়া আমাৰ হৈ গ'ল। এতিয়া মই এনেকৈ বাতি এটাত কাঢ়ি ল'লোঁ, আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাব। বনাই আনিলোঁ আৰু এয়া দেখিবলৈ বহুতেই ধুনীয়া হৈছে আৰু খাবলৈ বহুত টেষ্টি হৈছে। আপোনালোকেও এনেকৈ বনাই খাই চাব। ল'ৰাকো দিলোঁ আৰু অলপমান ভাবিলোঁ ময়ো টেষ্ট কৰোঁ। সঁচাকৈ বহুতেই টেষ্টি, আপোনালোকেও বনাই খাই চাব আৰু মোক কমেণ্ট কৰি জনাব।